বিধায়ক দুপুর গোহাই দেবে আমাক এনেকুৱা এটা অনুষ্ঠান দি পিনে আমাক কৃতার্থ কৰিছে অন্যান্য নেতা গিয়ে আছে তেখেতসকলেও কিন্তু আমাক এনেকুৱা এটা প্ৰয়োজনীয় বস্তু লাগে বুলি তেখেতলোকে চিন্তাই কৰা নাপাইছিলে বিজয়কৃত সন্দিকৈ থাকিও বা এসময়ত আমাৰ হেমাপ্ৰভা বা হিতেশ্বৰ শইকীয়া তেখেতসকল থাকিও আমাক এনেকুৱা এই অনুষ্ঠানটো আমাক দিব নোৱাৰিলে ঠেৰেংবা অঞ্চলৰ গাঁওবুঢ়া হিচাপে মই এটা কথাই ক'ব বিচাৰিছোঁ আমাৰ বিধায়ক মহোদয় দুপুর গোহাঁইদেৱে এই ৰঙমঞ্চটো দিলে ৰঙমঞ্চটো কিছুমান অপূৰ্ণ হৈ ৰ'ল তেখেতে যদি মঞ্চৰ হল ঘৰটো দিওঁ তেতিয়াহ'লে আমাৰ ৰাইজে বহুত সুখী হ'ব।